নমস্কার এই মুহূর্তত দুটা কই ডাঙৰ খবৰ লৈ আহিছো প্ৰথমবাৰ লৈ অসমৰ ৰাজনীতিত জয়ৰ মুখ দেখিছে এজেপি অসম জাতীয় পৰিষদে প্ৰথমবাৰ লৈ জয়ৰ মুখ দেখিছে আৰু দ্বিতীয়তে গুৱাহাটীত আম আদমি পাৰ্টিৰ আপৰ পাৰ্টি জয় হৈছে দুটা কই খবৰ লৈ আহিছো ইয়াৰ পিছতে আপ আৰু এজেপি কৰ্মীৰ মাজত বিজয় উল্লাস দেখিবলৈ পোৱা গৈছে আমি টাইমেট বিগ নিউজ লৈ আহিছো কিয়নো আম আদমি পাৰ্টিয়ে গুৱাহাটীৰ ৰাজধানীত খাতা খুলিছে আৰু দ্বিতীয়তে অসমৰ প্ৰথমবাৰলৈ জয়মুখ দেখিছে এজেপিয়ে পৌৰসভা নিৰ্বাচনৰ জৰিয়তে গুৱাহাটীৰ এণ্ট্ৰি মাৰিছে আম আদমি পাৰ্টিয়ে গুৱাহাটীৰ এণ্ট্ৰি ৰাজধানীৰ এণ্ট্ৰি অসমৰ প্ৰথমবাৰলৈ জয় হৈছে অসম জাতীয় পৰিষদৰ এগৰাকী পাৰ্টি 42 নং ৱাৰ্ডৰ আপৰ পাৰ্টি মাসুমা বেগমৰ জয়লাভ ইপিনে 1 নং ৱাৰ্ডৰ অসম জাতীয় পৰিষদৰ পাৰ্টিগৰাকী জয় হৈছে এজেপি পাৰ্টি হুকুম সান আলি জয়ী হৈছে এক নম্বৰ ৱাৰ্ডত এক নম্বৰ আৰু 42 নম্বৰ দুটা ৱাৰ্ডত ক্ৰমে এজেপি আৰু আপ জয়ী হৈছে পৌৰসভা নিৰ্বাচনৰ জৰিয়তে গুৱাহাটীত এণ্ট্ৰি মাৰিছে আম আদমি পাৰ্টিয়ে ইয়াৰ পূৰ্বে লখিমপুৰত জয়ী হৈছিল পৌৰসভা নিৰ্বাচনত আৰু প্ৰথমবাৰলৈ অসম জাতীয় পৰিষদৰ কোনোবা এগৰাকী পাৰ্টি জয়ী হৈছে আৰু ইয়াৰ পিছতে বিজয় উল্লাস আম আদমি পাৰ্টি আৰু অসম জাতীয় পৰিষদৰ অসমৰ ভৱিষ্যতৰ ৰাজনীতি দল হিচাপে বহুতে চাব খোজে আম আদমি পাৰ্টিক আৰু অসম জাতীয় পৰিষদৰ বিজয় উল্লাস এক নং ৱাৰ্ডত জয়ী হৈছে ইপিনে আম আদমি পাৰ্টিৰ আম আদমি পাৰ্টি যিগৰাকী পাৰ্টি জয়ী হৈছে তেওঁৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে আমাৰ সাংবাদিক অভিজিৎ আচাৰ্য আমি অভিজিতৰ কাষলৈ এই মুহূৰ্তত গৈছোঁ চিত্তৰঞ্জন বসুমতাৰী আমাৰ লগত থাকিব অভিজিতৰ কাষলৈ গৈছোঁ এই মুহূৰ্তত অভিজিৎ গুৱাহাটী পৌৰ নিগম নিৰ্বাচনত আম আদমি পাৰ্টিৰ প্ৰথমগৰাকী প্ৰাৰ্থী জয়ী হৈছে আৰু প্ৰথমবাৰৰ বাবে অসমত আম আদমি পাৰ্টিয়ে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত তেওঁলোকে জয়লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকৰ প্ৰথমটো মহিলা এগৰাকী প্ৰাৰ্থী জয়ী হৈছে মই মাসুমা বেগম আছে মই তেওঁৰ কাষলৈ গৈছোঁ আৰু আপোনাক শুভেচ্ছা দিছোঁ আম আদমি পাৰ্টিয়ে সততাৰ ৰাজনীতিৰ কথা কয় আৰু আপুনি সততাৰ ৰাজনীতিৰ প্ৰচাৰ কৰি আজি আপুনি জয়লাভ কৰিছে প্ৰথমে আপোনাক শুভেচ্ছা দিছোঁ কি ক'ব টাইমেটৰ জৰিয়তে থেংক ইউ ছ' মাছ মই বহুত বেছি সুখী ৰাইজে যিখিনি সঁহাৰি জনাইছে তাৰ কাৰণে মই বহুত বেছি সুখী তেওঁলোকে যিটো আশা ৰাখিছে মোৰ পৰা তেওঁলোকে কামৰ ৰাজনীতি বিচাৰে নাকি নামৰ ৰাজনীতি বা ধৰ্মৰ ৰাজনীতি এইবোৰ নিবিচাৰে সিহঁতে তো আমি এইটোৱে ক'ব বিচাৰোঁ বেছি ডাঙৰ ডাঙৰ কথা নকওঁ বেলেগ লিডাৰ্ছবোৰৰ নিচিনা কাৰণ আমি সাধাৰণ মানুহ হয় ময়ো সাধাৰণ ছোৱালী হয় আমি বিচাৰোঁ যে আমাৰ পাৰ্টিটোক মানুহে কাম হিচাপে চিনি পায় কামৰ জৰিয়তে পিছলৈকে যায় যদি আপুনি এনেকৈ ক'ব পাৰে যে ৱাৰ্ড 42ত বহুত কাম কৰিছে আম আদমি পাৰ্টিয়ে বেছি একো নকওঁ সকলোৱে আশীৰ্বাদ কৰিব যাতে যিখিনি আমি মটিভ লৈ ওলাইছোঁ আমি এইখিনি পূৰা কৰিব পাৰোঁ কিমান ভোটত জয়ী হৈছে আপুনি মই এক্সেক্টলি ক'ব নোৱাৰিম কিমান ভোটত জয়ী হৈছোঁ এক্সেক্টলি ক'ব নোৱাৰিম এতিয়া যিখিনি আশা মোৰ পৰা কৰিছে আপোনালোকে মই সেইখিনি পূৰা কৰি দেখুৱাম মই বহুত বেছি সুখী আপোনালোকে মোক সুযোগটো দিছে কাম কৰিবলৈ আমি কাম কৰিব ওলাইছোঁ তো সুযোগটো দিয়াৰ কাৰণে বহুত বহুত সুখী আৰু মই কাৰো মানে মনৰ আশাবোৰ মানে বেয়া নকৰোঁ তেওঁলোকে মোৰ পৰা আশা কৰি আছে কামৰ কাৰণে কাৰণ বহুত বহুত ৰাইজে বহুত বহুত পাৰ্টিয়ে বহুত কথা কয় কিন্তু তেওঁলোকে পূৰা কৰিব নোৱাৰে সেইকাৰণে ৰাইজৰ মনটো ভাঙি গৈছিলে তো মই সেই মনটো আকৌ সিহঁতৰ জয় কৰিব বিচাৰোঁ তেওঁলোকে যাতে মোৰ জৰিয়তে আকৌ ক'ব পাৰে যে হয় আম আদমি পাৰ্টি বহুত কৰিছে আমাৰ কাৰণে আৰু সেয়া মাসুমা বেগম 42 নং ৱাৰ্ডত জয়লাভ কৰিছে আপোৱা প্ৰাৰ্থী আৰু 1 নং ৱাৰ্ডত জয়লাভ কৰিছে অসম জাতীয় পৰিষদে এয়া অসম জাতীয় পৰিষদৰ বিজয় উল্লাস অৱশ্যে গুৱাহাটী পৌৰসভা নিৰ্বাচনত চমকপ্ৰদ ফলাফল দেখুৱাইছে ভাৰতীয় জনতা পাৰ্টীয়ে চিত্তৰঞ্জন বসুমতাৰী সাধাৰণ সম্পাদক এজেপি চিত্তৰঞ্জন বসুমতাৰীৰ মন্তব্য আমাৰ হাতত আছে সেই মন্তব্য আমি যদি সম্ভৱ টুইণ্ডৰ শুনাবলৈ চেষ্টা কৰিম এফালে আমি এজেপিৰ এই বিজয় উল্লাস দেখুৱাইছোঁ আৰু আনফালে চিত্তৰঞ্জন বসুমতাৰীৰ মন্তব্য আমি চমু মন্তব্য আছে সেই মন্তব্য শুনাবলৈ চেষ্টা কৰিম তেওঁলোকে গুৱাহাটীৰ মূল বিষয়বিলাকৰ পৰা আঁতৰি তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰলোভন দি তেওঁলোকে নিৰ্বাচন খেলাৰ পাছতো অসম জাতীয় পৰিষদক ৰাইজে ভোটদান কৰিছে ইতিমধ্যে আমি এটা জিকিছোঁ আৰু ৰিজাল্ট আৰু আহি আছে আমাৰ ভাল ৰিজাল্ট অহা আৰু কেইবাটাও সম্ভাৱনা আছে গতিকে নিশ্চিতভাৱে
এতিয়া গুৱাহাটীবাসীৰ কাৰণে অসম জাতীয় পৰিষদৰ যিসকল প্ৰাৰ্থী জয়ী হ'ব তেখেতসকলে নিশ্চয় গুৱাহাটীবাসীৰ কণ্ঠ হৈ তেওঁলোকে ভৱিষ্যতে কাম কাজ কৰিব আৰু আমি আশাবাদী যে জাতীয় দলত এদিন নহয় এদিন প্ৰতিষ্ঠা হ'ব আমি লাই কটা এটা পোতা আৰম্ভ কৰিছোঁ আৰু আপোনালোকে দেখিছে যে গুৱাহাটীৰ মূল সমস্যাবিলাক সদায় বিজেপিয়ে আওকাণ কৰি আহিছে তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি দিয়ে বিভিন্ন ধৰণৰ প্ৰলোভন দি তেওঁলোকে নিৰ্বাচনত প্ৰতিজ্ঞা কৰিছে কিন্তু বিগত বছৰত যিগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে 15 বছৰ জে এম ডি এৰ মন্ত্ৰী আছিল মন্ত্ৰী থাকোঁতে যিটো গুৱাহাটীৰ কাৰণে উন্নয়নৰ কাৰণে অহা পুঁজিবিলাক আত্মসাত কৰিলে এতিয়া এটোপাল পানী দিব পৰা নাই যিমান পইচা তেওঁলোকে আত্মসাত কৰিলে তাৰ পৰিৱৰ্তে তেওঁলোকে গাখীৰে দিব পাৰিলে নেকি আৰু দ্বিতীয়টো আমি ব্ৰেকিং নিউজ দিবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত গুৱাহাটী পৌৰসভা নিৰ্বাচনৰ 38টা ৱাৰ্ডত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে 38টাকৈ ৱাৰ্ডত বিজেপিৰ চমকপ্ৰদ অগ্ৰগতি 17টা ৱাৰ্ডত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে ইতিমধ্যে জয়লাভ কৰিছে এটা ৱাৰ্ডত আপৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে আৰু আন এটা ৱাৰ্ডত এ জে পিৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে আম আদমি পাৰ্টী আৰু এ জে পিৰ কোন দুগৰাকী পাৰ্টীয়ে জয়লাভ কৰিছে সেয়া সেই খবৰ আমি দিবলৈ চেষ্টা কৰিছোঁ প্ৰথমটো ব্ৰেকিং নিউজ আৰু সেই অনুসৰি আৰু এই মুহূৰ্তত নতুন আপডেট 53 নং ৱাৰ্ডত বিজেপি পাৰ্টীয়ে জয়লাভ কৰিছে বিজেপি পাৰ্টীৰ লিপিকা কলিতাই জয়লাভ কৰিছে 53 নম্বৰ ৱাৰ্ডত ক্লিন চুইপ কৰিছে বিজেপিয়ে কিন্তু তাৰ মাজতে আম আদমি পাৰ্টী আৰু এ জে পিয়ে জয়ৰ মুখ দেখিছে আম আদমি পাৰ্টীয়ে ৰাজধানীত জয়লাভ কৰিছে সেইটো ছিগনিফিকেণ্ট আৰু জাতীয় পৰিষদে প্ৰথমবাৰলৈ কোনোবা এটা নিৰ্বাচনত জয়লাভ কৰিছে অসমত আম আদমি পাৰ্টী এণ্ট্ৰি মাৰিছে গুৱাহাটী পৌৰসভাৰ নিৰ্বাচনৰ জৰিয়তে গুৱাহাটীত এণ্ট্ৰি মাৰিছে আম আদমি পাৰ্টীয়ে অসমৰ প্ৰথমবাৰলৈ জয়ী হৈছে অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীও 42নং ৱাৰ্ডত আপৰ প্ৰাৰ্থী মাছুমা বেগম জয়লাভ কৰিছে আৰু 1নং ৱাৰ্ডত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকীয়ে জয়লাভ কৰিছে 1নং ৱাৰ্ডত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী হুকুমচান আলী জয়ী হৈছে মাছুমা বেগম আৰু হুকুমচান আলী ক্ৰমে আপ আৰু এ জে পিৰ প্ৰাৰ্থী জয়ী হৈছে ধন্যবাদ এই জয় গণতন্ত্ৰ আৰু ধৰ্মনিৰপেক্ষতাৰ জয় আৰু ৰাইজে ইতিমধ্যে অসম জাতীয় পৰিষদ দলৰ যি আহ্বান আৰু ৰাইজৰ প্ৰতি অসম জাতীয় পৰিষদৰ জাতীয় চেতনা জাতীয় সত্তাক জীয়াই ৰখাৰ যি আহ্বান তাৰ প্ৰতি 1নং ৱাৰ্ডৰ জনবাসীয়ে মেণ্ডেট দি ইতিমধ্যে অসমৰ ইতিহাসত অসম জাতীয় পৰিষদ দলৰ সোণালী আখৰে ইতিহাস ৰচনা কৰিলে অসমীয়া মুছলমান অসমীয়া জাতিৰ মাজত ভাগ ভাগ কৰি যিটো ষড়যন্ত্ৰ ৰচনা কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে অসমত এটা বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিব বিচাৰিছিলে 1নং ৱাৰ্ডৰ জনতাই তেওঁৰ আহ্বানক প্ৰত্যাখ্যান কৰি ৰাইজে যিটো সিদ্ধান্ত লৈছে সেইটো আমি মই এগৰাকী কেণ্ডিডেট হিচাপে অসম জাতীয় পৰিষদ দলৰ সন্মানীয় সভাপতি লুৰিণজ্যোতি গগৈ আৰু দুলু আহমেদ ডাঙৰীয়া আৰু লগতে মোৰ যিসকল বন্ধু মোক বিশেষভাৱে সহযোগিতা কৰিছিলে নাম ল'বলৈ যথেষ্ট আছে আৰু ইয়াৰ ক্ষেত্ৰত এটা আপোনাৰ উল্লেখনীয় দিশ হ'ল যে মোক দল ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে মোক এক ঐক্যৰ প্ৰতীক হিচাপে আগবঢ়াই দিছিলে আৰু সেই হিচাপে মোক ৰাইজে জয়ী কৰাত মই ৰাইজলৈ ক্ষীৰ্ণত কৰি তেখেতসকলৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ যদিও চৰকাৰে কৈ আছে যে গুৱাহাটীখন এক সৰ্বাংগীন সুন্দৰ
অসমীয়া মুসলমান অসমীয়া জাতির মাজত ভাগ ভাগ করে যেটু ষড়যন্ত্র রচনা করে মুখ্যমন্ত্রীগৰাকীয়ে অসমত এটা বিরূপ প্রতিক্রিয়ার সৃষ্টি করব বিচাৰিছিলে। এক নম্বর ওয়ার্ডৰ জনতাই তেওঁর আহ্বানক প্রত্যাখ্যান করে রাইজে যেটু সিদ্ধান্ত লৈছে সেইটো আমি মই এগৰাকী ক্যান্ডিডেট হিসাবে অসম জাতীয় পরিষদ দলের সম্মানীয় সভাপতি লুৰিণজ্যোতি গগৈ আর দুলু আহমেদ ডাঙরিয়া আর লগতে মোর যিসকল বন্ধু মোক বিশেষভাবে সহযোগিতা কৰিছিলে নাম লবলৈ যথেষ্ট আছে। আর ইয়ার ক্ষেত্রে এটা আপনার উল্লেখনীয় দিক হল যে মোক দল ধর্ম বর্ণ নির্বিশেষে সকলে মোক এক ঐক্যর প্রতীক হিসাবে আগবাই দিছিলে আর সেই হিসাবে মোক রাইজে জয়ী করাত মই রাইজলৈ ক্ষীরনত করে তেখেতসকলের ওচৰত কৃতজ্ঞতা প্রকাশ করেছো। যদিও সরকারে কৈ আছে যে গুৱাহাটীখন এক সর্বাঙ্গীন শূন্য খবর খবর।